হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? সকলোৰে ভালেই চাগে ন? বৰ্তমান মোৰো ভালেই আৰু মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ মোৰ এই ৰেচিপিটো আপোনাক আগতে আঁকোৱালি ল'ব। আজি এটা ৰেচিপি বনাম চন্দা মাছৰ, মানে চৰচৰি আৰু পাতলাকৈ মানে ফ্ৰাই। চ' কেনেকৈ বনাম চাই যাব ফ্ৰেণ্ডছ। এইখিনি সৰু সৰু চন্দা মাছ, চ' এইখিনি আজি বজাৰৰ পৰা অনা হ'ল। আপোনালোকে কি কয় এইখিনিক মই নাজানো, কিন্তু মই এইখিনি চন্দা মাছেই কওঁ। এয়া ক'লা সৰিয়হ, বগা সৰিয়হ আৰু লগতে আছে পোষ্ট। চ' এইখিনি মই এতিয়া তিয়াই থ'ম। তিয়াই থৈ এইখিনি মই বটি ল'ম। চ' এই মাছ কাটি আছে আমাৰ ইয়াত দিদিয়ে, যিহেতু মোৰ অলপমান গাটো ভাল নহয় আৰু তথাপিতো বনাম ৰেচিপিটো। চ' আমাৰ দিদিয়ে মোক যা যোগাৰখিনি কৰি দিছে। চ' এই মাছটো খাবলৈ খুব টেষ্টি হয় আৰু অলপমান ইলিছ মাছৰ নিচিনাও চেণ্ট এটা আহে। চ' ভাল লাগে আৰু কেতিয়াবা এনেকুৱা সৰু সুৰা মাছবোৰ খাবলৈ। চ' বাচি আছে আৰু এয়া বটাতে আজি মছলাখিনি বটা হৈছে, সৰিয়হ আৰু এই পোষ্টখিনি। পটাত বুটি খালে সোৱাদটো অলপ বেলেগ হয়, চ' ভালো লাগে কেতিয়াবা কেতিয়াবা। এনেকৈও মানে চেষ্টা কৰি চাব লাগে। আগৰ দিনৰতো মানুহবিলাকৰনো ক'তনো আছিলে নগাইণ্ডাৰ, চ' আজিকালিহে ইমান আধুনিক পদ্ধতিৰে এইখিনি মানুহে কৰে। চ' কেতিয়াবা এনেকৈ খায়ো খুবেই ভাল লাগে। ইয়াৰ লগতে পিঁয়াজ থৈছোঁ, তিনিটা সৰু সৰু মিডিয়াম চাইজৰ পিঁয়াজো লগতে দি দিম। পিচি আছে আৰু কেঁচা জলকীয়াও দিছোঁ, কেঁচা জলকীয়া 4-5টামান দিছোঁ আৰু, বেছি দিয়া নাই, সৰু সৰু চাই। এইখিনি ৰেডি হৈ গ'ল, পিচা হৈ গ'ল আৰু মই গোটেইখিনি সানি ল'লোঁ, যিমানখিনি ইয়াৰ লগত কালজিৰা দি দিছোঁ। এইখিনি মই দেখুৱাবলৈ নহ'লে আচলতে এইখিনি মছলাখিনি সানি মাছখিনি মই কেঁচাকৈ সানি ল'লোঁ। অলপমান মিঠাতেল দি দিছোঁ, তাৰ লগতে লাল মিৰ্চ, কালাৰ, নিমখ, হালধি আৰু সৰিয়হ বটাখিনি দি পেলাই সানি ল'লোঁ আৰু কেৰাহীত এনেদৰে মই দি দিয়া হ'ল। লগত ফুৰণত ক'লা জিৰা দিছোঁ। চ' আমি ইলুটি সিলুটিকৈ মাছখিনি লুটিয়াই থাকিম। গেছটো মই কম ফ্লেমত ৰাখিছোঁ। চাওকচোন ফ্ৰেণ্ডছ কিমান ধুনীয়া আছে। আপোনালোকে এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰিব এই ৰেচিপিটো, খাবলৈ মানে খুব মানে টেষ্টি আৰু বিৰাটেই টেষ্টি। এয়া লাগি থকা মছলাখিনি মই বাতিটো আখালি পানী অকণমান দি দিছোঁ, যিহেতু অকণমান সিজিবও লাগিব, মছলাখিনি টানি ল'ব লাগিব। চ' লাহে লাহে হৈ থওক। অলপ দেৰি 5 মিনিটমান সময় ঢাকি থৈ দিম আৰু। চাওকচোন কিমান টেষ্টি লাগিছে দেখিবলৈ। এইখিনি মই ঢাকোনখন ঢাকিলোঁ, ঢাকোনখন দিয়াটো নেদেখালোঁ, তাত লাগি থকা পানীখিনি লাহে লাহে শুকাব ধৰিছে আৰু। নহ'লে মাছকেইটাও সিজি আহিছে। একদম কম ফ্লেমত ৰাখিব যাতে বস্তুটো মানে টেষ্ট হয়। আৰু এয়া কেঁচা ধনিয়া পাত অলপমান দি দিছোঁ সোৱাদ অনুযায়ী, সেইটো অপশ্যনেল, আপোনালোকৰ যাৰ ভাল লাগে দিব। মোৰ কিন্তু ভাল লাগে ধনিয়া পাতটো, সেইকাৰণে মই সকলোতে এড কৰোঁ। খুবেই ভাল লাগে মোৰ ধনিয়াকেইটা মানে এনেকৈ লাষ্টত দি দিলে। চ' চাওকচোন কিমান ধুনীয়া লাগিছে। আৰু গৰম ভাতৰ লগত ইয়াৰ সোৱাদটোৱে মানে বেলেগ আৰু। আকৌ আমি ইলুটি সিলুটিকে মই লুটিয়াই দিছোঁ। আপোনালোকে এবাৰ এনেকুৱা সৰু মাছ আনিলে, যিকোনো মাছেই এই পদ্ধতিটোত এবাৰ ট্ৰাই কৰি চাব পাৰে ফ্ৰেণ্ডছ।
মোৰ বেছি কষ্টও নহয়। চ' অলপমান ব্ৰাউন হৈ আহিছে এইখিনি, লাষ্টত মই কেঁচা মিঠাতেল অলপমান দি দিছোঁ সোৱাদ অনুযায়ী। এইটো আপোনালোকৰ অপশ্যনেল, দিবও পাৰে নিদিবও পাৰে, কিন্তু মোৰ ভাল লাগে। তাৰ চেণ্টটো অলপমান বেলেগ হৈ যায়, তো ভাল লাগে খাই, সেইটো কাৰণে মই দিওঁ। বিশেষনো কি আৰু ন, সকলোৱে বনায়, মই আৰু নতুন বুলি নহয়, এনেকৈ বনায় প্ৰায়ে ভাগেই বনায়, কিন্তু মই আৰু অলপমান ইফাল সিফাল কৰি দিছোঁ। সেয়া আৰু ঘৰত কিবা কিবি খুচখুচীয়া কাম কৰি থাকিবলৈ ভামন যায়, সেইটো কাৰণে ভাল পাওঁ বনাই। চ' আপোনালোকে এই ৰেচিপিটো ভাল পাব বুলি মই আশা কৰিলোঁ। ফ্ৰেণ্ডছ হৈ গ'ল মোৰ মাছৰ এই সৰু পাতুৰিটো। চ' এতিয়া সোৱাদ লোৱাৰহে কথা আৰু ন। এইখিনি মোৰ ৰেডি হৈ গ'ল চন্দা মাছৰ পাতুৰি। ৱাও, কিমান ধুনীয়া হৈছে ন ফ্ৰেণ্ডছ। প্লিজ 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 ট্ৰাই কৰিব মোৰ অনুৰোধ আপোনাক। আশা কৰোঁ আপোনালোকে আগলৈও যাতে মোৰ ৰেচিপিসমূহ আদৰেৰে আঁকোৱালি লয়। এয়া ৰেডি। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিলে, চ' আশা কৰোঁ মোৰ চেনেলটো আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কমেণ্টো কৰিব আগলৈ, যে নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। আকৌ নতুন মই ভিডিঅ'লৈ আহি আছোঁ। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। সকলোৱে সুস্থ থাকিব, ভালে থাকিব। আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।